পথ নহয় জলাশয়, ছয়গাঁও সমষ্টিৰ পথৰ দুৰৱস্থা, পথত ভূঁই ৰুই প্ৰতিবাদ ৰাইজৰ, এয়া ছয়গাঁৱৰ বিধায়ক ৰেকিবুদ্দিন আহমেদৰ সমষ্টিৰ উন্নয়নৰ বাস্তৱ স্বৰূপ। ভালদৰে দৃশ্যকেইটালৈ মন কৰিলে আপুনি নিজেই অনুমান কৰিব পাৰিব কিমান উন্নয়ন হৈছে ছয়গাঁও গ্ৰামাঞ্চলত। এই অভিযোগ আমাৰ নহয়, যাতায়াতৰ বাবে অনুপযোগী পথ নিৰ্মাণৰ দাবীৰে পথত ভূঁই ৰুই ৰাইজে সাব্যস্ত কৰিলে প্ৰতিবাদ। সেইকাৰণে যে আমাৰ ৰাস্তা ঘাটৰ ল'ৰা ছোৱালী যাব নোৱাৰে, চলা ফিৰা কৰিব নোৱাৰে, আমাৰ সাধাৰণ ৰাইজ অহা যোৱা কৰে, আমাৰ সিফালে হেৰি আছে, স্কুল আছে, হাঁ মেডিকেল আছে, ইফালেও যাব নোৱাৰে, এম্বুলেঞ্চ এখনো আহিব নোৱাৰে। এটা যে এম্বুলেঞ্চ আহি আমি জনাওঁ ৰেকিবুদ্দিন আহমেদক যে আমাৰ অতি সোনকালে আমাৰ ৰাস্তাখিনিৰ কাম কৰে, আমাক সান্তনা দিয়ে। এই পথেৰে অহা যোৱা কৰে বহু লোকে, জনপ্ৰতিনিধি আহিছে গৈছে, কিন্তু পথ সদায় এনেদৰেই আছে। এই দৃশ্য স্বাধীনতাৰ 75 বছৰৰ পিছতো উন্নয়নৰ পোহৰ নেদেখা কৰিমগঞ্জ জিলাৰ দুৰ্গাপুৰ গাঁৱৰ। কিদৰে ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়লৈ যাব লগা হৈছে, উল্লেখযোগ্য যে বাৰে বাৰে অভিযোগ দাখিল কৰাৰ পিছত বিভাগীয় কৰ্তৃপক্ষকে ধৰি প্ৰশাসনে গ্ৰহণ নকৰে কোনো ধৰণৰ পদক্ষেপ। এই বিদ্যালয়ে আসি সেই রাস্তাটা দিন দিন বৃষ্টির কারণে নষ্ট হয়ে যাচ্ছে, মাটির অবক্ষয়ের জন্য ভয়ঙ্কর রূপ এই রাস্তার, প্রায় জায়গায় গর্ত ভাঙা, এমন পিচ্ছিল হয় হাঁটতে পারা যায় না, সাইকেল বাইক ইত্যাদি নিয়ে আসলে কোমর পা ভাঙার খুব বেশি চান্সেস থাকে। সভা সমিতিয়ে উন্নয়নের ঢাক ঢোল বজোৱা একাংশ বিধায়কর নিজৰ সমষ্টিৰ দুৰৱস্থা বাৰু তেওঁলোকৰ চকুত পৰিবনে, নে এনেকৈ এজাক বৰষুণত বাট পথ সদায় পুখুৰী সদৃশ হৈ পৰিব। ভুক্তভোগী ৰাইজৰ আহ্বান, অতি শীঘ্ৰে এই সমস্যাৰ প্ৰতি দৃষ্টিগোচৰ কৰে যেন। ব্যুৰো ৰিপৰ্ট, প্ৰথম খবৰ।